Welcome to my channel, VCD Deka. Aji amar logot ase Das Guruji. Aru ek ghonta man pasote apnaloke sarinda divok kuribo pabo. 75 tom sarinda divok. Ekhane apnaloke agotiyake ei sarinda divokor khub ichha gamon korise dosto. Thank you. Hey dosto. Welcome to my channel, VCD Deka. Aru aji ami ete asu Rungnia Junction stationor bhitor. ইয়াতে বহুতখিনি স্বাধীনতা দিৱস উপলক্ষে যিখিনি তৈয়াৰী কৰিছে বহুত ভাল হৈছে এনেকুৱা তৈয়াৰী প্ৰথমবাৰ দেখা পাইছোঁ আৰু মই প্ৰথমবাৰ এই ৰঙীয়া ষ্টেচনত আহি এনেকুৱা দেখা পাইছোঁ বেলেগতো মই এনেকুৱা পৰিচয় হ'ল আমাৰ দাস গুৰুজী মোৰ ষ্টাফৰে হয় এখন হৈছে আমাৰ বৰ গুৰুজী তেখেতো মোৰ ষ্টাফৰে হয় আমি বহুত দূৰৰ দূৰৰ পৰা আহিছোঁ একেলগে ইয়াত ডিউটি কৰি আছোঁ আৰু নতুন নতুন মানুহ সম্পূৰ্ণ নতুন নতুন মানুহ লগ পাইছোঁ ইয়াত কিন্তু ভাল লাগিছে এটা নতুন পৰিৱেশ বহুতেই ভাল লাগিছে আৰু নতুন জেগাত নতুন পৰিৱেশ লগতে নতুন ফ্ৰেণ্ডছ সকলোৰ লগতে একেলগে আছোঁ আৰু এই বিশেষ দিনটোত আমি একেলগে থাকিব পাই বহুত সুখী আৰু আপোনালোককো এই বিশেষ দিনটো শুভেচ্ছা জ্ঞাপন কৰিছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব লগতে কিবা জনাব লগা থাকিলে কমেণ্ট নিশ্চয় কৰিব থেংক ইউ ইয়াতে আপুনি যিখন ফ্লেগ দেখিছে এইখন ফ্লেগ একচুৱেলি সৰু সৰু এল ই ডি বাল্বৰ দ্বাৰা এল ই ডি জিৰ' পাৱাৰ এল ই ডি প্ৰগ্ৰেমিং কৰি বনোৱা হৈছে ইয়াতে বহুত এল ই ডি জিৰ' পাৱাৰ এল ই ডি আছে এইবিলাকক ছফ্টৱেৰ মেকিঙৰ দ্বাৰা এটা ছফ্টৱেৰৰ দ্বাৰা চলাই কেনে তেনেকুৱা এটা কুডিং অৰ্ডাৰ দি কিনে এনেকুৱা বনোৱা হৈছে ইয়াত বেলেগ একো নাই বহুত এল ই ডি লাইটৰ কাৰণে তেনেকুৱা দেখা যায় ওচৰৰ পৰা চালে আপুনি গম পাব ইয়াতে অকল লাইটহে আছে সৰু সৰু লাইট কিন্তু দূৰৰ পৰা চালে দেখা যায় এটা আপোনাৰ ডিছপ্লে নিচিনা ডাঙৰ ডিছপ্লে নিচিনা দেখা যায় আৰু